ধৰ্ষণকাৰী কোন দেশত কি শাস্তি বিহা হয়? ভাৰতত আইনৰ সুৰক্ষালৈ বাছি যায় নেকি অভিযুক্ত? সৌদি আৰব, আমেৰিকা আদি দেশত ধৰ্ষণকাৰী কি শাস্তি বিহা হয়? ধৰ্ষণ হৈছে পৃথিৱীৰ এক জঘন্যতম অপৰাধ। বিগত দিনকেইটাত ধৰ্ষণক কেন্দ্ৰ কৰি উত্তপ্ত হৈ আছে দেশ। অসমতো অনুৰূপ অৱস্থা। প্ৰায় প্ৰতিদিনে সংঘটিত হৈছে এটাৰ পাছত আনটো ঘটনা, কিন্তু বাৰে বাৰে এনে ঘটনা ঘটি থকাৰ কাৰণ কি? ভাৰতীয় আইন ব্যৱস্থালৈ ভয় নকৰে নেকি অভিযুক্তই? আৰব, আমেৰিকা, চীন, জাপান আদি দেশত ধৰ্ষণ কাণ্ডৰে জড়িত অভিযুক্তক কি ধৰণৰ শাস্তি বিহা হয়? চাওঁ আহক কোন দেশত কি শাস্তিৰ বিধান আছে। ভাৰতত ধৰ্ষণৰ শাস্তি যাৱজ্জীৱন কাৰাদণ্ড, দলবদ্ধ ধৰ্ষণত মৃত্যুদণ্ড। সৌদি আৰবত ধৰ্ষণকাৰীক ৰাজহুৱাভাৱে শিৰচ্ছেদ কৰা হয়। আফগানিস্তানত চাৰিদিনৰ ভিতৰত মূৰত গুলিয়াই হত্যা কৰা হয়। পাকিস্তানত ধৰ্ষণৰ শাস্তি মৃত্যুদণ্ড, আমেৰিকাত আজীৱন কাৰাদণ্ড। চীনত ধৰ্ষণৰ শাস্তি মৃত্যুদণ্ড বাস্তৱীকৃত কৰা হয়। জাপানত 20 বছৰ কাৰাদণ্ড বা অপৰাধ গুৰুতৰ হলে মৃত্যুদণ্ড। উত্তৰ কোৰিয়াত ফায়াৰিং স্কোৱাডৰ দ্বাৰা মৃত্যুদণ্ড। ইৰাণ আৰু মিছৰ দেশত ধৰ্ষণৰ শাস্তি ফাঁচি। ৰাছিয়াত 3-20 বছৰলৈকে কাৰাদণ্ড। ইজৰাইলত 16 বছৰ কাৰাদণ্ড। ফ্ৰান্সত 15 বছৰৰ পৰা 30 বছৰলৈকে কাৰাদণ্ড। এতিয়া কথা হ'ল, ভাৰতত ধৰ্ষণকাৰীৰ বিৰুদ্ধে কঠোৰ আইন থকাৰ পাছতো বাৰে বাৰে পুনৰাবৃত্তি হৈ আছে একেই ঘটনাৰ। তেনে ক্ষেত্ৰত ধৰ্ষণকাৰীৰ বিৰুদ্ধে অন্য দেশৰ দৰে কঠোৰ আইন প্ৰৱৰ্তন কৰাৰ প্ৰয়োজনীয়তা আছে বুলি ভাবে নেকি, যাতে অপৰাধীয়ে যুৱতী মহিলাক চকু দিবলৈও ভয় কৰে? ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24। ধৰ্ষণকাৰী কোন দেশত কি শাস্তি বিহা হয়? ভাৰতত আইনৰ সুৰক্ষালৈ বাছি যায় নেকি অভিযুক্ত? সৌদি আৰব, আমেৰিকা আদি দেশত ধৰ্ষণকাৰী কি শাস্তি বিহা হয়? ধৰ্ষণ হৈছে পৃথিৱীৰ এক জঘন্যতম অপৰাধ। বিগত দিনকেইটাত ধৰ্ষণক কেন্দ্ৰ কৰি উত্তপ্ত হৈ আছে দেশ। অসমতো অনুৰূপ অৱস্থা। প্ৰায় প্ৰতিদিনে সংঘটিত হৈছে এটাৰ পাছত আনটো ঘটনা, কিন্তু বাৰে বাৰে এনে ঘটনা ঘটি থকাৰ কাৰণ কি? ভাৰতীয় আইন ব্যৱস্থালৈ ভয় নকৰে নেকি অভিযুক্তই? আৰব, আমেৰিকা, চীন, জাপান আদি দেশত ধৰ্ষণ কাণ্ডৰে জড়িত অভিযুক্তক কি ধৰণৰ শাস্তি বিহা হয়? চাওঁ আহক কোন দেশত কি শাস্তিৰ বিধান আছে। ভাৰতত ধৰ্ষণৰ শাস্তি যাৱজ্জীৱন কাৰাদণ্ড, দলবদ্ধ ধৰ্ষণত মৃত্যুদণ্ড। সৌদি আৰবত ধৰ্ষণকাৰীক ৰাজহুৱাভাৱে শিৰচ্ছেদ কৰা হয়। আফগানিস্তানত চাৰিদিনৰ ভিতৰত মূৰত গুলিয়াই হত্যা কৰা হয়। পাকিস্তানত ধৰ্ষণৰ শাস্তি মৃত্যুদণ্ড, আমেৰিকাত আজীৱন কাৰাদণ্ড। চীনত ধৰ্ষণৰ শাস্তি মৃত্যুদণ্ড বাস্তৱীকৃত কৰা হয়। জাপানত 20 বছৰ কাৰাদণ্ড বা অপৰাধ গুৰুতৰ হলে মৃত্যুদণ্ড। উত্তৰ কোৰিয়াত ফায়াৰিং স্কোৱাডৰ দ্বাৰা মৃত্যুদণ্ড। ইৰাণ আৰু মিছৰ দেশত ধৰ্ষণৰ শাস্তি ফাঁচি। ৰাছিয়াত 3-20 বছৰলৈকে কাৰাদণ্ড। ইজৰাইলত 16 বছৰ কাৰাদণ্ড। ফ্ৰান্সত 15 বছৰৰ পৰা 30 বছৰলৈকে কাৰাদণ্ড। এতিয়া কথা হ'ল, ভাৰতত ধৰ্ষণকাৰীৰ বিৰুদ্ধে কঠোৰ আইন থকাৰ পাছতো বাৰে বাৰে পুনৰাবৃত্তি হৈ আছে একেই ঘটনাৰ। তেনে ক্ষেত্ৰত ধৰ্ষণকাৰীৰ বিৰুদ্ধে অন্য দেশৰ দৰে কঠোৰ আইন প্ৰৱৰ্তন কৰাৰ প্ৰয়োজনীয়তা আছে বুলি ভাবে নেকি, যাতে অপৰাধীয়ে যুৱতী মহিলাক চকু দিবলৈও ভয় কৰে? ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।